আজি আপোনালোকৰ ফালে বতৰ কেনেকুৱা বাৰু? আমাৰ ফালে বৰষুণ দি আছে, সেইকাৰণে এই চিম্পল ব্ৰেচলেট পাতকে বনাইছোঁ আজি। আৰু আপোনালোকৰ বহুতে কমেণ্ট কৰি আছিল তেওঁলোকৰ নামবোৰ ল'বলৈ, তাৰে মাজৰ লিজা, দীপশিখা, সোণালী, কৃতিষ্ণা, দলি, পৰিস্মিতা, বৃষ্টি, মেঘনা, আশ্ৰিন, অৰ্পিতা, মীন, মাৰিয়া, ৰিম্পী, অভিলেখা, দীক্ষিতা, লক্ষ্মী, অপৰাজিতা, কংকনা, তোমালোকলৈ বহুত মৰম যাচিলোঁ। বতৰ বেয়া আৰু ভিডিঅ'গ্ৰাফী একেবাৰে বেয়া হৈছে। চিম্পল ব্ৰেচলেট পাৰ ৰেডি, আজিলৈ আহিছোঁ, বাই বাই।